Hello everyone. Welcome to current affairs session of Asmalayas Academy. আমি প্ৰত্যেক উইকৰ যি শুকুৰবাৰৰ যি আমি কাৰেণ্ট এফেয়াৰ্স টপিকখিনি কভাৰ কৰোঁ এই আমি সিৰিজত আজি আমি যিকিটা টপিক আমি আজি ল'ব ওলাইছোঁ আমাৰ আজি কাৰেণ্ট এফেয়াৰ্সৰ মূল যিকিটা টপিক আমি আজি কভাৰ কৰিম সেইকিটা হৈছে প্ৰথম টপিকটো 8 এলিফেণ্ট কিল বাই ট্ৰেইন আমাৰ যি হুজাই কামপুৰ আমাৰ যি ষ্টেচনৰ ওচৰত এটা বহুতো এটা দুৰ্ভাগ্যজনক ঘটনা যে ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত 8টাকৈ হাতীৰ কৰুণ মৃত্যু হৈছে এই দিনক দিনে যি হাতী আৰু মানুহৰ যি সংঘাত বাঢ়ি গৈছে তাৰ বিষয়ে আমি অলপমান আজি চাম তাক আমি কেনেকৈ আমি এই সংঘাতবিলাক দূৰ কৰিব পাৰোঁ কি আমি ষ্টেপ ল'ব পাৰোঁ এই গোটেই ইস্যুটো আমি আজি অলপমান ডিছকাশ্যন কৰিম তাৰ ওপৰত ছেকেণ্ড টপিকটো হাউ আছাম ৰিক্লেইম গোপীনাথ বৰদলৈ আমি জানো ৰিচেণ্টলি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই অসম ভিজিট কৰিছিলে আৰু তেখেতে অসম ভিজিট কৰি যি লোকপ্ৰিয় আন্তৰ্জাতিক গোপীনাথ বিমানবন্দৰ যিটো এয়াৰপৰ্টৰ নতুন টাৰ্মিনেল উদ্বোধনী কৰিছিলে আৰু তেখেতে গোপীনাথ বৰদলৈ যি ৰোল স্বাধীনতা সংগ্ৰামত আজি গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ ৰোল বা অসমক যি গ্ৰুপ চিট ইনক্লুজন কৰাৰ পৰা যি আমাৰ অসমক তেখেতে যেনেকৈ বচাইছিলে বা তেখেতৰ যিটো গুৰুত্বপূৰ্ণ ভূমিকা সেই ভূমিকাটোৰ বিষয়ে আজি ইয়াত বিশেষকৈ আমি আজি অলপ আলোচনা কৰিম তাৰ ওপৰত তৃতীয় টপিকটো আছিলে বটদ্ৰোৱা কালচাৰেল প্ৰজেক্ট যিহেতু জানো আমি অহা 29 তাৰিখে 29 ডিচেম্বৰত দেশৰ ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া অসম ভিজিট কৰিব আৰু যিটো এই বটদ্ৰোৱা কালচাৰেল প্ৰজেক্ট এইটো এটা মেচিভ আমাৰ যি শংকৰদেৱৰ যি জন্মস্থান বটদ্ৰোৱাত যে আমাৰ এইটো এটা কালচাৰেল টুৰিজম বা স্পিৰিচুৱেল হাব হিচাপে বনাব গৈ আছে এই যিটো প্ৰজেক্ট এই প্ৰজেক্টৰ বিষয়ে আমি অলপমান পঢ়িম তাৰপিছত নাগামী বিকাম দ্য ৱৰ্ল্ড ফাৰ্ষ্ট অফিচিয়েল মিথুন ব্ৰীড ৰিচেণ্টলি নাগামী হৈছে এটা ৱৰ্ল্ডৰ প্ৰথম অফিচিয়েল মিথুন ব্ৰীড হিচাপে তেখেতক মানে নাগামীক হেৰি কৰিছে কি বুলি কয় স্বীকৃতি দিছে তাৰপিছত অটল বিহাৰী বাজপেয়ী এণ্ড দ্য নৰ্থ ইষ্ট ৰিচেণ্টলি দেশে অটল বিহাৰী বাজপেয়ীৰ 101 বছৰীয়া যি বাৰ্থ এনিভাৰ্চাৰী 25 ডিচেম্বৰ তাৰিখে উদযাপন কৰিলে আৰু তেখেতৰ যিটো বাৰ্থ এনিভাৰ্চাৰী সেই বাৰ্থ এনিভাৰ্চাৰীটোক গুড গভাৰ্নেন্স ডে হিচাপেও মনা হয় আমি অটল বিহাৰী বাজপেয়ীৰ তেখেতৰ নৰ্থ ইষ্টৰ লগত সম্পৰ্ক বা নৰ্থ ইষ্টক কেনেকৈ এখন ডেভেলপমেণ্ট হাব হিচাপে তেখেতে কৰিব বিচাৰিছিলে তেখেতৰ এই গোটেই বস্তুখিনি আমি আজি ইয়াত চাম আমাৰ যিটো প্ৰথম টপিকটো নিউজত এইটোৱে আছিলে 8 wild elephants were killed after being hit by a speeding Rajdhani Express on a railway stretch in Assam that is known as elephant habitat and lies close to a notified elephant corridor. Basically, যিটো আমাৰ নিউজটো আছিলে যি আমাৰ কামপুৰ হুজাই যি ৰেলৱে ষ্টেচনত ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত 8টাকৈ হাতীৰ কৰুণ মৃত্যুবৰণ হৈছিলে এতিয়া আমাৰ এই যি দিনক দিনে যি মানুহ হাতীৰ যিটো সংঘাত এই সংঘাতটো বেচিকেলি বাঢ়ি গৈ থকা আমি দেখা পাইছোঁ আৰু এই সংঘাতটো বহাৰ ইয়াত মেইন ৰুট কজ যদি আমি চাওঁ প্ৰথম যদি আমি ৰুট কজটো চাওঁ এইটো হৈছে শ্ৰিংকিং হেবিটেটছ ৰেপিড ডিফৰেষ্টেশ্যন এণ্ড ৰেম্পেণ্ট এনক্ৰ'চমেণ্ট ইন ৰিজাৰ্ভ ফৰেষ্ট হেভ ফ'ৰ্চড এলিফেণ্ট আউট অফ দেয়াৰ নেচাৰেল হোমছ প্ৰথম যিটো কাৰণ হৈছে আমি যিবিলাক ৰিজাৰ্ভ ফৰেষ্ট বা আমি যিবিলাক আমাৰ হেলিপেণ্ট হেবিটেট আমি মানুহবিলাকে তাত কণ্টিনিউৱাছলি ডিফৰেষ্টেশ্যন কৰি আছোঁ গছ কাটি গৈ আছোঁ আৰু তাত আমি সেই ৰিজাৰ্ভ ফৰেষ্টবিলাকত আমি নিজৰ ঘৰ সাজি বহি আছোঁ তাৰ ফলত যি হৈছে আমাৰ যিখিনি এলিফেণ্টৰ যিখিনি আমাৰ পপুলেশ্যন এলিফেণ্টৰ যি থকাৰ জেগাখিনি কমি গৈছে তাৰ ফলত প্ৰায় এলিফেণ্টখিনি আমি সেইবিলাক জেগাৰ পৰা আমাৰ মানুহ য'ত আছে মানুহ বসতিপূৰ্ণ জেগাত ওলাই অহা দেখা পাওঁ তাৰ মাজত হিউমেন আৰু এলিফেণ্টৰ কনফ্লিক্ট আমি বাঢ়ি যোৱা দেখা পাওঁ মেইন প্ৰব্লেমটো হৈছে ডিফৰেষ্টেশ্যন বা ইলিগেল এনক্ৰ'চমেণ্ট ইন ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া তাৰপিছত ছেকেণ্ডটো হৈছে ফ্ৰেগমেণ্টেশ্যন অফ ৰুটছ large scale infrastructure project including railway lines have cut through traditional migratory paths leaving elephant with no choice but to cross dangerous tracks in search of food যিটো ছেকেণ্ড কজটো হৈছে ফ্ৰেগমেণ্টেশ্যন অফ ৰুটছ আমি যিমানবিলাক আমি সেই এলিফেণ্ট হেবিটেটৰ মাজেদি আমি কণ্টিনিউৱাছলি আমি ডেভেলপমেণ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰ ৰেলৱে প্ৰজেক্ট ৰোডৱে প্ৰজেক্ট ঠিক আছে বা বহুতখিনি আমি ডেভেলপমেণ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট আমি সেইবিলাক এৰিয়াত বনাই আছোঁ যাৰ ফলত যিখিনি হাতীখিনিৰ যিখিনি ট্ৰেডিশ্যনেল ৰুটছখিনিক অবষ্ট্ৰেক্ট কৰিছে আৰু তেখেতসকলে হাতীসকলে মানে ডেঞ্জাৰাছ ৰুট ল'বলৈ বাধ্য হৈছে যাৰ ফলত আৰু মানুহ আৰু আপোনাৰ আমাৰ যি মানুহ আৰু এলিফেণ্টৰ মাজত কনফ্লিক্টটো বৃদ্ধি পাইছে তৃতীয় যিটো প্ৰব্লেম সেইটো হৈছে কমিউনিকেশ্যন ব্ৰেকডাউন দেয়াৰ ইজ এ ক্ৰিটিকেল লেক অফ ৰিয়েল টাইম ইনফৰমেশ্যন শ্বেয়াৰিং বিটুইন ফৰেষ্ট গাৰ্ডছ অন দ্য গ্ৰাউণ্ড এণ্ড দ্য ৰেলৱে ষ্টেচন মাষ্টাৰ অৰ লোক'মেটিভ টাইলটছ আমাৰ এতিয়া লেক অফ কোঅৰ্ডিনেশ্যন বিটুইন দ্য এজেঞ্চিজ
ঠিক আছে ফৰেষ্ট গাৰ্ডছ বা ফৰেষ্ট ডিপাৰ্টমেণ্ট ৰেলৱে ডিপাৰ্টমেণ্ট ঠিক আছে বা যিখিনি লাইন ডিপাৰ্টমেণ্ট এই ডিপাৰ্টমেণ্টখিনিৰ মাজত আমি এটা ষ্ট্ৰং কৰ্ডিনেশ্যন আমি দেখা পোৱা নাই যাৰ ফলতো আমাৰ এই যিটো ৰেলৱে ট্ৰেকত স্পীডটো অলপমান হেৰি কৰাত স্পেচিয়েলি এলিফেণ্ট হেবিটেড এৰিয়াবিলাকত স্পীডটোক মানে কণ্ট্ৰল কৰাত অলপমান অসুবিধা হৈছে কৰ্ডিনেশ্যন নাই ডিপাৰ্টমেণ্টবিলাকৰ মাজত তাৰ উপৰি হৈছে হাই স্পীড ট্ৰানজিট ডিছপাইট বিং এন ভালনাৰেবল জোন ট্ৰেইন অফটেন মেইনটেইন হাই স্পীড মেকিং ইটছ ইম্পচিবল টু এপ্লাই ইমাৰ্জেঞ্চিজ ব্ৰেক ইন টাইম ৱেন হাৰ্ট এপিয়াৰ্ছ দ্য ট্ৰেকছ আৰু আমাৰ বেচিকেলি যিখিনি ৰাজধানী এক্সপ্ৰেছৰ কথাই যদি মই কওঁ এখন বহুত হাই স্পীড ট্ৰেইন হয় আৰু জেগাই জেগাই যিটো এনিমেল কৰিডৰ বা এলিফেণ্ট কৰিডৰ হিচাপে মাৰ্ক কৰা হৈছে কিন্তু সেই হাই স্পীড ট্ৰেইনবিলাকে মেইনটেইন কৰাত মানে হেৰি হৈছে সক্ষম হোৱা নাই মেইনটেইন কৰিব পৰা নাই যাৰ ফলত দুৰ্ঘটনাবোৰ আমাৰ দিনক দিনে বেছি হৈ যোৱা আমি দেখা পাইছোঁ আমি ইয়াত কেনেকৈ এই বস্তুটো আমি অলপমান ইম্প্ৰুভমেণ্ট কৰিব পাৰোঁ হোৱাট আৰ দ্য টেকন'লজিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ চলিউশ্যনছ টু ট্ৰেকেল দিছ টাইপ অফ প্ৰব্লেম আমি প্ৰথম ইনট্ৰুশ্যন ডিটেকশ্যন ছিষ্টেম আমি ইউজ কৰিব পাৰোঁ যাতে আমি কিছুমান চেঞ্চৰ বেছ টেকন'লজি বা অপটিক ফাইবাৰ কেবল আমি ইউজ কৰি মেলি ঠিক আছে আমি অপটিকেল ফাইবাৰ কেবলছ বা চেঞ্চৰ বেছ টেকন'লজি ইউজ কৰি মেলি আমি এলিফেণ্টক ডিটেক্ট কৰিব পাৰোঁ ঠিক আছে এলিফেণ্টৰ যিবিলাক ফুড ট্ৰেকছ বা ফুড পইণ্টছবিলাক আমি ডিটেক্ট কৰি মেলি আমি লোক'ম'টিভ পাইলটক আমি ৱাৰ্ণ কৰিব পাৰোঁ স্পেচিয়েলি যিখিনি হিউমেন মানে যিখিনি এলিফেণ্ট হেবিটেড এৰিয়াখিনিত তাৰপিছত ষ্ট্ৰাকচাৰেল ইণ্টাৰভেনশ্যন আমি কৰিব পাৰোঁ কনষ্ট্ৰাক্টিং আণ্ডাৰপাছেছ অভাৰপাছ আৰ্থ এণ্ড ৰেম্পছ এলাউ এলিফেণ্ট টু ক্ৰছ ৰেলৱে লাইন উইদাউট অভাৰ ষ্টেপিং ইন টু দ্য ট্ৰেকছ আমি কিছুমান ষ্ট্ৰাকচাৰ বা আণ্ডাৰপাছেছ অভাৰপাছেছ আমি যিখিনি চেঞ্চিটিভ এৰিয়াখিনিত আমি এইখিনি বনাব পাৰোঁ যাতে এনিমেলখিনি স্মুথ তেখেতসকলে মাইগ্ৰেশ্যন কৰিব পাৰে ঠিক আছে স্মুথ মানে যাব পাৰে স্পীড ৰেষ্ট্ৰিকশ্যন মেণ্ডেটৰী স্পীড লিমিটছ মাষ্ট বি এনফ'ৰ্চ এক্ৰছ অল ষ্ট্ৰেচেছ আইডেণ্টিফাইড এলিফেণ্ট হেবিটেড নট জাষ্ট এ নটিফাইড কৰিডৰ যিমানবিলাক আমাৰ কি বুলি কয় আমাৰ যিখিনি অলপমান যিখিনি নটিফাই ষ্ট্ৰেচ বা যিখিনি আমাৰ এলিফেণ্ট হেবিটেড য'ত বেছিকৈ আমি আছে সেই এলিফেণ্ট হেবিটেডখিনি এৰিয়াখিনিক আমি মাৰ্ক কৰি আমি তাত যাতে আমি স্পীডটো আমাৰ যি ট্ৰেইনৰ যিটো স্পীডটো যাতে আমি ৰেষ্ট্ৰিক্ট কৰিব পাৰোঁ কমাব পাৰোঁ এইখিনি আমি মেজাৰ্ছ আমি ল'ব পাৰোঁ হাতত ঠিক আছে এই মেজাৰ্ছখিনি হয়তো ল'লে আমি এই যি হাতী আৰু মানুহৰ যি সংঘাতটো আমি কিছু ক্ষেত্ৰত আমি এই বস্তুখিনি বহুত মানে পৰিমাণত আমি কণ্ট্ৰল কৰিব বা ট্ৰেকেল কৰিব পাৰিম অভাৰঅল কমিউনিটি ইনভলভমেণ্টটো লাগিবই ঠিক আছে মানুহৰ ছাপৰ্ট বা মানুহৰ যি কমিউনিটি ইনভলভমেণ্ট ঠিক আছে এংগেজিং লোকেল ভিলেজাৰ টু এক্ট এজ এলিফেণ্ট ট্ৰেকাৰ্ছ can provide an extra layer of human intelligence and monitor heart movement আমাৰ অভাৰঅল যিটো কমিউনিটি ইনভলভমেণ্ট বা গ্ৰাউণ্ড লেভেল পাৰ্টিচিপেশ্যন অফ পিপল ঠিক আছে এই বস্তুটোক ট্ৰেকেল কৰাৰ ক্ষেত্ৰত বহুত বেছি জৰুৰী হয় আমি কিছুমান গভৰ্ণমেণ্টৰ ইনিচিয়েটিভ যি এলিফেণ্টৰ ওপৰত আছে তাৰ বিষয়েও অকণমান আলোচনা কৰি লওঁ প্ৰজেক্ট এলিফেণ্ট ইট ৱাজ লঞ্চ বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন দ্য ইয়াৰ 1992 এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিম হয় প্ৰভাইডিং ফাইনেন্সিয়েল এণ্ড টেকনিকেল ছাপৰ্ট টু ষ্টেটছ ফৰ ৱাইল্ড লাইফ মেনেজমেণ্ট এণ্ড কৰিডৰ প্ৰটেকশ্যন এইটো এটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট স্কিম হয় য'ত ফাইনেন্সিয়েল ছাপৰ্ট আৰু টেকনিকেল ছাপৰ্ট দিয়া হয় যাতে আমি ৱাইল্ড লাইফবিলাকক ভালকৈ মেনেজ কৰিব পাৰোঁ আৰু স্পেচিয়েলি যিবিলাক এলিফেণ্ট কৰিডৰবিলাকক আমি প্ৰটেক্ট কৰিব পাৰোঁ আমাৰ ইয়াত দেশত এনেকুৱা নটিফাইড তোমাৰ এলিফেণ্ট ৰিজাৰ্ভ বনোৱা হৈছে টোটেল দেয়াৰ আৰ 33 নটিফাইড এলিফেণ্ট ৰিজাৰ্ভ ইন ইণ্ডিয়াত এনেকৈ এলিফেণ্টৰ পপুলেশ্যনখিনি য'ত বেছিকৈ আছে মানে আমাৰ য'ত বেছিকৈ পপুলেশ্যন আছে তাক সেইবিলাক আমি নটিফাইড এলিফেণ্ট কৰিডৰ হিচাপে বনাইছোঁ তেনেকুৱা নটিফাইড এলিফেণ্ট ৰিজাৰ্ভ বা এলিফেণ্ট কৰিডৰ আমাৰ দেশত টোটেল 33টা আছে আছাম ইজ এ মেজৰ ষ্ট্ৰং হোল্ডাৰ ফৰ এছিয়ান এলিফেণ্ট ছেকেণ্ড অনলি টু কৰ্ণাটকা ইন পপুলেশ্যন ডেট দ্য ষ্টেট হেজ 5 নটিফাইড এলিফেণ্ট ৰিজাৰ্ভ আৰু আমাৰ অসমত মূলতঃ 5খনকৈ এলিফেণ্ট ৰিজাৰ্ভ আছে আৰু আমাৰ অসমত হাতীৰ পপুলেশ্যন চবতকৈ ছেকেণ্ড হাইয়েষ্ট চবতকৈ বেছি হাতীৰ পপুলেশ্যন হৈছে কৰ্ণাটকাৰ পিছতে এছিয়ান এলিফেণ্ট আমাৰ দেশৰ ভিতৰত আমাৰ ছেকেণ্ডত আছে তাৰপিছত আৰু এটা চৰকাৰৰ ইনিচিয়েটিভ হৈছে গজ উৎসৱ এন ইনিচিয়েটিভ টু চেলিব্ৰেট 30 years অফ প্ৰজেক্ট এলিফেণ্ট এণ্ড প্ৰমোট এলিফেণ্ট হিউমেন কো এক্সিষ্টেঞ্চ এইটো এটা চৰকাৰৰ এটা পদক্ষেপ যি প্ৰজেক্ট এলিফেণ্টৰ যি 20 বছৰীয়া যি যাত্ৰা বা 20 বছৰ যেতিয়া সম্পূৰ্ণ হ'ল আৰু এটা নতুন প্ৰজেক্ট লঞ্চ কৰিছে 30 বছৰ যেতিয়া সম্পূৰ্ণ হ'ল আৰু এটা প্ৰজেক্ট লঞ্চ কৰিছে গজ উৎসৱ এন ইনিচিয়েটিভ টু চেলিব্ৰেট 30 years অফ প্ৰজেক্ট এলিফেণ্ট এণ্ড প্ৰমোট এলিফেণ্ট হিউমেন কো এক্সিষ্টেঞ্চ আৰু ইয়াৰ মেইন যিটো এইম হৈছে সেইটো হৈছে এলিফেণ্ট আৰু হিউমেনৰ কো এক্সিষ্টেঞ্চটো আমি প্ৰমোট কৰিব লাগে মাইক প্ৰগ্ৰেম মনিটৰিং অফ ইলিগেল কিলিং অফ এনিমেল ঠিক আছে মনিটৰিং অফ ইলিগেল কিলিং অফ এলিফেণ্ট প্ৰগ্ৰেম
stand for monitoring the illegal killing of elephant. It is an international program under CITES to track poaching trends. আমি এই আমাৰ যি হাতীৰ পপুলেশ্যনটো পোচিং হোৱাৰ পৰা বচাবৰ কাৰণে শিকাৰ হোৱাৰ পৰা বচাবৰ কাৰণে এইটো এটা আমি আমাৰ এটা মাইক এটা প্ৰগ্ৰেম আছে আণ্ডাৰ দ্য CITES প্ৰগ্ৰেম ঠিক আছে প্লান বি an innovative initiative by Northeast Frontier Railway that uses device to broadcast the sound of buzzing bees to keep elephant away from the tracks. আৰু আমি জানো আমাৰ যিটো এই বি টেকনিক আমাৰ যি হাতীয়ে মৌ মাখিলৈ বহুত ভয় কৰে আৰু যিবিলাক সেনসিটিভ এৰিয়াত সেইবিলাকত আমি মৌ মাখিৰ আমি পালন কৰি আমি যাতে হাতী আহিলে যে মৌ মাখিৰ আৱাজটো আমি দি হাতী যাতে সেই মৌ মাখিৰ আৱাজটো শুনি মেলি যাতে হাতী পলাই যাব পাৰে এইটো এটা স্কিম মানে এইটো এটা ষ্ট্ৰেটেজি নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেলৱে লৈছিলে হাতত তাৰপিছত ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰ দিছ ল এলিফেণ্ট আৰ schedule 1 species granted the highest level of legal protection killing them in a serious criminal offense আৰু আমাৰ যি ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত এলিফেণ্টক Schedule 1ত ৰখা হৈছে মানে হায়েষ্ট প্ৰটেকশ্যন পোৱা যায় আমাৰ মই ক'লোৱে অসমত 5টা এলিফেণ্ট ৰিজাৰ্ভ আছে এইটো এক্সামৰ কাৰণে এইটো কোন ইম্পৰ্টেণ্ট হয় আমাৰ অসমত কিমানটা এলিফেণ্ট ৰিজাৰ্ভ আছে দেশৰ ভিতৰত 33টাৰ ভিতৰত অসমত 5টা আছে এই 5খন আমাৰ এলিফেণ্ট ৰিজাৰ্ভ কি হয় কাজিৰঙা কাৰ্বি আংলং এলিফেণ্ট ৰিজাৰ্ভ ধনচিৰি লামডিং এলিফেণ্ট ৰিজাৰ্ভ তাৰপিছত চিৰাং ৰিপু এলিফেণ্ট ৰিজাৰ্ভ শোণিতপুৰ এলিফেণ্ট ৰিজাৰ্ভ আৰু দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ আৰু আমাৰ গোটেই দেশত আমাৰ ভাৰতবৰ্ষত টোটেল 10টা মাইক সাইটছ আছে মনিটৰিং অফ ইলিগেল কিলিং অফ এলিফেণ্ট এই যিটো মাইক যিটো সাইটছৰ আণ্ডাৰ যিটো মাইক প্ৰগ্ৰেম আমাৰ অসমত টোটেল 2টা ভাৰতবৰ্ষত টোটেল 10টা আছে আৰু আমাৰ অসমত 2টা আছে আমাৰ অসমৰ 2টা মাইক সাইট হৈছে এটা হৈছে চিৰাং ৰিপু এলিফেণ্ট ৰিজাৰ্ভ আৰু এটা হৈছে দিহিং পাটকাই এলিফেণ্ট ৰিজাৰ্ভ যিটো আছে সেইটো মাইক ইনিচিয়েটিভৰ আণ্ডাৰত আছে মনিটৰিং অফ ইলিগেল কিলিং অফ এলিফেণ্ট ঠিক আছে ছেকেণ্ডটো টপিকটো হাউ আছাম ৰিক্লেইম গোপীনাথ বৰদলৈ ঠিক আছে এইটো আমি মডাৰ্ণ ইণ্ডিয়ান চিলেবাছ বা আমাৰ মডাৰ্ণ হিষ্ট্ৰী অসমৰ বা আমি ৰিজনেল যি আইডেণ্টিটি বা ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ এই গোটেইখিনি বস্তুক আমি চিলেবাছৰ লগত লিংক কৰিব পাৰোঁ ৰিচেণ্টলি দ্য প্ৰাইম মিনিষ্টাৰ ইনাগুৰেটেড দ্য নিউ ইণ্টিগ্ৰেটেড টাৰ্মিনেল অফ লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট along with unveiling of a statue of Gopinath Bordoloi. Recently, আমি জানো নিউজটো আমাৰ যি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দুদিনীয়া কাৰ্যসূচীৰে অসম ভিজিট কৰিছিলে আৰু সেই যি গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰৰ তেখেতে এটা নতুনকৈ এটা টাৰ্মিনেল তেখেতে উদ্বোধন কৰিছিলে আৰু তাৰ লগতে আমাৰ গোপীনাথ বৰদলৈ এটা ষ্টেচু ঠিক আছে এটা প্ৰতিমূৰ্তিও তেখেতে উন্মোচন কৰিছিলে আমি গোপীনাথ বৰদলৈৰ বিষয়ে অকমান চাওঁ দ্য ইনাগুৰেশ্যন অফ এ নিউ এয়াৰপৰ্ট টাৰ্মিনেল ইজ নট মেয়াৰলি এন ইনফ্ৰাষ্ট্ৰাকচাৰ মাইলষ্টোন The installation of Gopinath Bordoloi statue within the airport complex symbolizes the reclaiming Assam political memory and rightful national recognition. আমি ইয়াৰ ফলত আমি দেখা পাইছোঁ আমাৰ যিখিনি আমাৰ অসমৰ যিখিনি আমাৰ ব্যক্তি সেই ব্যক্তিখিনি বা আমাৰ অসমৰ স্বাধীনতা আন্দোলনত যিখিনি ব্যক্তিৰ আমাৰ বিশেষকৈ গুৰুত্ব আছে বা ভাৰতৰ স্বাধীনতা আন্দোলনত আমাৰ অসমৰ এইসকল নেতাই বা এইসকল ব্যক্তিয়ে এক মানে গুৰি ধৰিছিলে অসমৰ পৰা আৰু আমাৰ অসমখনক বহুত বেছি মানে তেখেতসকলে প্ৰটেক্ট কৰিছিলে ঠিক আছে আৰু এই গোপীনাথ বৰদলৈ যি কণ্ট্ৰিবিউশ্যন এই কণ্ট্ৰিবিউশ্যনে বৰ্তমান এটা নেশ্যনেল ৰিকগনিশ্যন বা দেশত এটা স্বীকৃতি পাবলৈ সক্ষম হৈছে ইট ছিগনেল দ্য ডেভেলপমেণ্ট এণ্ড আইডেণ্টিটি মাষ্ট মুভ টুগেডাৰ নট ইন আইচলেশ্যনছ আমি গোপীনাথ বৰদলৈৰ বিষয়ে যদি চাওঁ গোপীনাথ বৰদলৈ ডাঙৰীয়া গোপীনাথ বৰদলৈ ৱাজ এন আছাম ফাৰ্ষ্ট চিফ মিনিষ্টাৰ এণ্ড এ চেণ্ট্ৰেল ফিগাৰ ডিউৰিং ইণ্ডিয়ান পাৰ্টিশ্যন আমি আমাৰ দেশৰ স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিলে গোপীনাথ বৰদলৈ ডাঙৰীয়া আৰু আমি গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ বিষয়ে আৰু এটা কথা যদি কওঁ তেখেত আমাৰ অসমৰ পৰা প্ৰথম ভাৰত ৰত্ন পোৱা প্ৰথমগৰাকী তেখেত ব্যক্তি আমাৰ অসমৰ পৰা দুগৰাকী ব্যক্তিয়ে ভাৰত ৰত্ন পাইছে এগৰাকী হৈছে গোপীনাথ বৰদলৈ 1999ত পাইছে আৰু ছেকেণ্ডজন হৈছে সুধাকন্ত ডক্টৰ ভূপেন হাজৰিকাদেৱে পাইছে 2019 চনত He stood firm against the Muslim League demand to merge Assam with East Pakistan even when national level political compromises threaten Assam future. Backed by Mahatma Gandhi and Sardar Patel, Bordoloi resisted pressure that view Assam as an expendable for larger political stability. আমি যি জানো যি আমাৰ 1946ত যেতিয়া ইংলেণ্ডৰ পলিটিকেল চিনেৰিঅ'টো চেঞ্জ হৈছিলে তাত লেবাৰ পাৰ্টি কাম ইন টু দ্য পাৱাৰ ক্লেইমেণ্ট এটলি বিকাম দ্য প্ৰাইম মিনিষ্টাৰ ক্লেইমেণ্ট এটলি যেতিয়া প্ৰাইম মিনিষ্টাৰ হৈছিলে তেখেতে তেতিয়া অসমৰ যি ইমিডিয়েট পাৱাৰ ট্ৰান্সফাৰ কৰিবৰ কাৰণে বা এখন কনষ্টিটিউৱেণ্ট এছেম্বলি বনাবৰ কাৰণে ঠিক আছে তেখেতে কেবিনেট মিছন প্লান
অসম ভাৰতবৰ্ষলৈ পঠাইছিলে আৰু সেই কেবিনেট মিছন প্লানত 3জন মেম্বাৰ আছিলে হুইচ ৱাজ হেডেড বাই ষ্টেফৰ্ড ক্ৰিপছ আৰু সেই কেবিনেট মিছন প্লান ঠিক আছে সেই কেবিনেট মিছন প্লান আমাৰ পেথিক লৰেন্স এভি আলেকজেণ্ডাৰ ঠিক আছে এই 3জন ব্যক্তি আহিছিলে আৰু সেই আমাৰ কেবিনেট মিছন প্লানৰ মেইন আমাৰ যি ভাৰতবৰ্ষখনক 3টা গ্ৰুপত ডিভাইড কৰিব বিচাৰিছিল গ্ৰুপ এ গ্ৰুপ বি গ্ৰুপ চি আৰু গ্ৰুপ এত হিন্দু মেজৰিটি প্ৰভিন্সখিনিক ৰখা হৈছিল গ্ৰুপ বিত আমাৰ মুছলিম মেজৰিটি প্ৰভিন্সখিনিক ৰখা হৈছিল আৰু গ্ৰুপ চিত আমাৰ অসম আৰু বেংগলক ৰখা হৈছিলে কিন্তু এই যি কেবিনেট মিছনৰ যিটো প্লান এইটোক ষ্ট্ৰংলি ৰেজিষ্ট কৰিছিলে ষ্ট্ৰংলি এগেইনষ্ট কৰিছিলে অসমৰ পৰা গোপীনাথ বৰদলৈ ডাঙৰীয়াই কাৰণ কিয়নো গ্ৰুপ চি আমাৰ অসমক যেতিয়া বেংগলৰ লগত এটাচ কৰিব তেতিয়া অসমৰ নিজৰ এটা যিটো কালচাৰেল আইডেণ্টিটি যিটো লিংগুইষ্টিক আইডেণ্টিটি বা যিটো আমাৰ অসমৰ এটা সভ্যতা অসমীয়া সমাজৰ যিটো সভ্যতা হয়তো হেৰুৱাব লাগিব আৰু হয়তো ফিউচাৰত যেতিয়া বেলেগ এখন পাকিস্তানত যেতিয়া কাণ্ট্ৰি বনিব তেতিয়া হয়তো মহম্মদ আলী জিন্নাৰো এটা প্লান আছিল যেন অসমক বেংগলৰ লগত ইনক্লুড কৰি ইষ্ট পাকিস্তানৰ পাৰ্ট বনোৱা কিন্তু এই যিটো সপোন আছিলে বা এই যিটো কেবিনেট মিছন প্লানৰ যিটো এইটো প্ৰপ'জেল আছিলে এই প্ৰপ'জেলটোক ষ্ট্ৰংলি ৰেজিষ্ট কৰিছিলে আমাৰ অসমৰ পৰা গোপীনাথ বৰদলৈ ডাঙৰীয়াই আৰু তেখেতক সেই প্ৰগ্ৰেমটোত যেতিয়া সেই সময়ত আমাৰ যিখিনি চেণ্ট্ৰেল লিডাৰো ইমান বৰ বিশেষ গুৰুত্ব দিয়া নাছিলে কিন্তু সেই সময়ত মহাত্মা গান্ধী আৰু চৰ্দাৰ বল্লভভাই পাটেলেও আমাৰ গোপীনাথ বৰদলৈক যথেষ্টখিনি সাহস দিছিলে আৰু তেখেতৰ ষ্ট্ৰং ইনিচিয়েটিভত বল্ড ইনিচিয়েটিভক অসমখনক গ্ৰুপ চিট ভৰোৱাৰ পৰা মানে আমাৰ গ্ৰুপ চিট ইনক্লুড নকৰাবৰ কাৰণে সক্ষম আমি হৈছিলোঁ বৰদলৈ অপ'জ কেবিনেট মিছন প্লান ডেট ৰিক্স আছাম ছভেৰেইনিটি হি মোবাইলাইজ পলিটিকেল ৰেজিষ্টেন্স চেলেঞ্জিং লিডাৰশ্বিপ ডেট ৱাজ উইলিং টু কনচিড আছাম ইণ্টাৰেষ্ট হি ষ্টেণ্ডছ এনচিয়ৰ দ্য আছাম ৰিমেইন উইদাউট দ্য ইণ্ডিয়ান ইউনিয়ন ফাণ্ডামেণ্টেলি শেপিং ইণ্ডিয়ান ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ আমাৰ যি সেই কেবিনেট মিছনৰ যিটো প্লান আছিল গ্ৰুপ চুইট অন্তৰ্ভুক্ত হোৱাৰ যিটো এটা অসমক হেৰি কৰিছিলে সেইটোৰ পৰা তেখেতৰ ভূমিকাৰ কাৰণে আমাৰ অসমক গ্ৰুপ চিৰ পৰা গ্ৰুপ এত যিখিনি হিন্দু মেজৰিটি প্ৰভিন্সত ইনক্লুড কৰা হ'ল ঠিক আছে সেইটো সময়ত যদি গোপীনাথ বৰদলৈ ডাঙৰীয়াহঁতে যদি সেই ষ্টেপটো নল'লেহেঁতেন চাগে আজি অসম নামটো চাগে আমি আজি বা অসম এখন ষ্টেট হিচাপে বা আমি আজি দেখা নাপালোহেঁতেন আমাৰ যি ষ্ট্ৰং বা আমি যি এনচিয়েণ্ট কালচাৰেল চিভিলাইজেশ্যন অসমীয়া জাতিৰ যি সভ্যতা হয়তো আমাৰ সেইটো সময়ত হেৰাই গ'লহেঁতেন যদি সেই গোপীনাথ বৰদলৈ নিচিনা মানুহসকলে যদি আমাৰ সেই ইনিচিয়েটিভটো যদি সেইটো সময়ত নল'লেহেঁতেন তাৰপিছত গভাৰ্নেন্স বিফ'ৰ এণ্ড আফটাৰ ইণ্ডিপেণ্ডেঞ্চ আমি যদি চাওঁ এজ এ চিফ মিনিষ্টাৰ আণ্ডাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1935 আমি জানো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক পাছ কৰাৰ পিছত আমাৰ ইয়াত প্ৰভিন্সবিলাকত লেজিছলেটিভ ইলেকশ্যন হৈছিলে 1937ত অসমতো হৈছিলে প্ৰথম চাদুল্লাই গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে তাৰপিছত আকৌ গোপীনাথ বৰদলৈ গভৰ্ণমেণ্ট ফৰ্ম কৰিলে ঠিক আছে তাৰপিছত আকৌ চাদুল্লাই গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে তাৰপিছত কেবিনেট মিছন অহা প্লানৰ পিছত আকৌ গোপীনাথ বৰদলৈ গভৰ্ণমেণ্ট ফৰ্ম কৰিছিলে বৰদলৈ ৰেজিষ্টেড পলিচিজ ডেট এনকাৰেজ ডেমোগ্ৰাফিক মেনিপুলেশ্যন থ্ৰু আনচেক মাইগ্ৰেশ্যন আফটাৰ ইণ্ডিপেণ্ডেঞ্চ হি কোঅৰ্ডিনেটেড উইথ চৰ্দাৰ পাটেল টু ছেফগাৰ্ড আছাম ফ্ৰম এক্সটাৰ্নেল প্ৰেছাৰ ফ্ৰম পাকিস্তান এণ্ড চাইনা তেখেতে চৰ্দাৰ পাটেলজীৰ লগতো বহুত বেছি কোঅৰ্ডিনেশ্যনত আছিলে যাতে আমাৰ অসমক আমি অসমক সংৰক্ষণ কৰিব পাৰোঁ বা অসমক আমি ছেভ কৰিব পাৰোঁ ফ্ৰম দ্য এক্সটাৰ্নেল প্ৰেছাৰ ফ্ৰম দ্য কাণ্ট্ৰিজ লাইক পাকিস্তান এণ্ড চাইনা হি লেড দ্য ৰিহেবিলিটেশ্যন অফ হিন্দু ৰিফিউজি ফ্ৰম ইষ্ট পাকিস্তান বেলেঞ্চিং হিউমেনিটেৰিয়ান ৰেছপনচিবিলিটি উইথ ছ'চিয়েল ষ্টেবিলিটি তেখেতে যিখিনি আমাৰ হিন্দু ৰিফিউজিখিনিকো তেখেতে এটা হিউমেনিটেৰিয়ান গ্ৰাউণ্ডত বা এটা তেখেতৰ ছ'চিয়েল ৰেছপনচিবিলিটি দেখায় আমাৰ সেইখিনিক ৰিহেবিলেট কৰাত আমাৰ ইষ্ট পাকিস্তানৰ পৰা ইয়াত ৰিহেবিলেট কৰাত তেখেতে এটা যথেষ্ট গুৰুত্ব ভূমিকা তেখেতে পালন কৰিছিলে ইনষ্টিটিউশ্যন বিল্ডাৰ অফ আছাম তেখেতৰ লিডাৰশ্বিপত বহুতখিনি নটেবল ইনষ্টিটিউশ্যনছ বা প্ৰিমিয়াৰ ইনষ্টিটিউশ্যন অফ দ্য ষ্টেট was established যেনেকৈ তেখেতৰ দিনতে গুৱাহাটী ইউনিভাৰ্চিটি ষ্টেবলিছ হৈছিল 1948ত তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটি ষ্টেবলিছ হৈছিলে গুৱাহাটী হাইকোৰ্ট 1948ত হৈছিলে আছাম মেডিকেল কলেজ বনিছিলে আছাম ভেটেৰিনেৰী কলেজ বনিছিলে দিছ ইনষ্টিটিউশ্যন বিকাম দ্য বেকবন অফ আছাম এডমিনিষ্ট্ৰেটিভ এডুকেশ্যনেল এণ্ড হেল্থ কেয়াৰ ছিষ্টেম A renewed emphasis on indigenous right, border security and cultural pride as Bordoloi back to the entire Assam public consciousness. His death anniversary is observed as Lukokoillan Dibok Okhom Sorkare Poitek Bosore. Teketor ji death anniversary dinahun Lukokoillan Dibok hisabe palon kore. Linking present governance with ethical public services. Awards like Lukokhewa, Kormosri reflect continuity with his ideals and the integrity of public welfare. Aru teketor ji Lukokoillan Dibokot
লোকসেৱা কৰ্মচাৰী এই এৱাৰ্ডবিলাক আমাৰ যিবিলাক পাব্লিক ছাৰ্ভেণ্ট যিবিলাক আমাৰ চৰকাৰী কৰ্মচাৰী যিসকলে নিজৰ কৰ্তব্যনিষ্ঠাৰে দায়িত্ব পালন কৰিছে তেখেতসকলক উৎসাহ যোগাবৰ কাৰণে এই যিবিলাক এৱাৰ্ডবিলাক আমাৰ অসম চৰকাৰে প্ৰেজেণ্ট কৰে 3 নম্বৰ প্ৰজেক্ট 3 নম্বৰত আমাৰ যিটো আমাৰ হেৰি আছিলে টপিক আছিলে বটদ্ৰৱা কালচাৰেল প্ৰজেক্ট আমি বটদ্ৰৱা জানো বৰদোৱাত আমাৰ গুৰুজনা শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান ঠিক আছে 1449 চনত তেখেতৰ বৰদোৱাতে তেখেতৰ জন্ম হৈছিলে 12 ভূঞা ফেমিলিত নিউজত কি আছিলে দ্য বটদ্ৰৱা কালচাৰেল প্ৰজেক্ট ইন নগাঁও ডিষ্ট্ৰিক্ট ইজ সেট টু ফৰ্মেল ইনাগুৰেশ্যন অন ডিচেম্বৰ 29 আৰু এই যিটো কালচাৰেল প্ৰজেক্ট স্পিৰিচুৱেল প্ৰজেক্ট এই প্ৰজেক্টটোক ডিচেম্বৰ 29 তাৰিখে উন্মোচন কৰা হ'ব টু বি ডান বাই ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া ইউনিয়ন হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়াই এইটো ফৰ্মেলি ইনাগুৰেট কৰিব ahead of this the chief minister reviewed the final phase of construction signaling the completion of one of the Assam most ambitious cultural and spiritual infrastructural project itu eta ohomor eta guruttopurno eta cultural ba spiritual ba eta infrastructural project hisabe ami gonyo koribo paru what is Botodwa Than and why it is important Botodwa Than ba Bordwa Than is the birthplace of Mahapurush Shrimanto Shonkordev the 15th-16th century saint reformer and cultural icon of Assam আমি যি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি জন্মস্থান আৰু তেখেতে এটা সোশিও কালচাৰেল ৰিলিজিয়াছ এটা ৰিফৰ্ম মুভমেণ্ট তেখেতে অসমত 16 চেঞ্চুৰীত 15-16 চেঞ্চুৰীত তেখেতে এটা ইনিচিয়েট কৰিছিল নৱবৈষ্ণৱ ধৰ্ম যিটোক আমি কওঁ এক শৰণ নাম ধৰ্ম বা ভাগৱতী ধৰ্ম বুলিও কওঁ তেখেতে আমাৰ অসমৰ সমাজখনক এখন অন দ্য বেছ অফ ইকুৱেল ষ্টেট অন দ্য বেছ অফ ইকুৱেলিটি আমাৰ গোটেই অসমখনক আমাৰ অসমীয়া সমাজ ব্যৱস্থাক তেখেতে নতুন ৰূপত এটা গঢ় দিছিলে ঠিক আছে Shankardev laid the foundation of Ekokhoron Nam Dharma, a new Vaishnavite movement that reshaped Assamese society through social reform, bhakti philosophy, art, literature, music and theater. তেখেতে এই যে আমাৰ Ekokhoron Nam Dharma বা নিউ বৈষ্ণৱিজম মুভমেণ্টক আমাৰ অসমত তেখেতে স্প্ৰেড কৰিছিলে আৰু যাৰ জৰিয়তে আমাৰ অসমৰ ছ'চাইটিখনক এখন ইকুৱেল ছ'চাইটি উচ নিজ ভেদভাৱ নাৰাখি এখন সমান চকুৰে এখন সুন্দৰ অসমৰ তেখেতে গঢ় দিয়াত চেষ্টা কৰিছিলে আৰু তেখেতৰ ডিফাৰেণ্ট সেই নৱবৈষ্ণৱ ধৰ্ম স্প্ৰেড কৰিবৰ কাৰণে তেখেতে নতুন আৰ্ট ফৰ্ম নতুন বহুতখিনি পাৰফৰ্মিং আৰ্টছ অংকীয়া ভাওনা অংকীয়া নাট বৰগীত ঠিক আছে মুখা শিল্প এইবিলাক আদিৰ তেখেতে জৰিয়তে মানুহক আমাৰ অসমৰ সংস্কৃতি অসমৰ আমাৰ যি নৱবৈষ্ণৱ ধৰ্মৰ যি ফিলচফি মানুহক তেখেতে শিকাব বিচাৰিছিলে বটদ্ৰৱা ইজ নট জাষ্ট এ ৰিলিজিয়াছ চাইট বাট অলছ' এ চিভিলাইজেশ্যন লেণ্ডমাৰ্ক ইন আছামিজ হিষ্ট্ৰী এইটো আমাৰ বটদ্ৰৱা এখন এটা ৰিলিজিয়াছ চাইটেই নহয় আমাৰ যি অসমৰ আমাৰ যি গুৰুজনাৰ আমাৰ যি আপুৰুগীয়া আমাৰ সম্পদ বা আমাৰ এই যি গুৰুজনাৰ অমৰ সৃষ্টিৰ বা আমাৰ যিখিনি আমি আজি অসমৰ আমাৰ কালচাৰ অসমৰ আমি যাক লৈ আজি গৌৰৱ কৰোঁ এই গোটেই জেগাটোৰ এটা চিভিলাইজেশ্যন লেণ্ডমাৰ্ক হিচাপে হয় বটদ্ৰৱা থান এবাউট দ্য বটদ্ৰৱা কালচাৰেল প্ৰজেক্ট দ্য প্ৰজেক্ট ইজ বিং ডেভেলপ বাই গভৰ্ণমেণ্ট অফ আছাম an estimated cost of 217 crore. It spanned 162 bighas of land, which were freed from encroachment as a part of focused governance drive. The core objective is to transform Botodrua Than into a world-class spiritual, cultural and tourism destination. আৰু যি অসম চৰকাৰ যি বটদ্ৰৱা কালচাৰেল প্ৰজেক্টৰ মেইন উদ্দেশ্যটোৱে হৈছে আমাৰ যি প্ৰথম উদ্দেশ্যটো ক'লোৱে গুৰুজনাৰ যি অমৰ সৃষ্টিক সেইটো আমি আৰু আগলৈ যাতে ধৰি ৰাখিব পাৰোঁ আমাৰ নতুন প্ৰজন্মই যাতে ধৰি ৰাখিব পাৰে ঠিক আছে সেইটো এটা অসম চৰকাৰৰ এটা প্ৰচেষ্টা তাৰ ফলত তাৰ উপৰিও ৱৰ্ল্ড ক্লাছ স্পিৰিচুৱেল কালচাৰেল এণ্ড টুৰিষ্ট ডেষ্টিনেশ্যন যাতে আমি বনাব পাৰোঁ আৰু আমাৰ যি কালচাৰ আমাৰ যি গুৰুজনাৰ সৃষ্টিখিনিৰ আমি চেংটিটিটো প্ৰিজাৰ্ভ কৰি কি ফিচাৰ্ছ আমি এই প্ৰজেক্টটোৰ যদি কিছুমান ফিচাৰ্ছ চাওঁ দ্য কমপ্লেক্স ব্লেণ্ড ট্ৰেডিশ্যনেল আছামিজ এস্থেটিক্স উইথ মডাৰ্ণ ইনফ্ৰাষ্ট্ৰাকচাৰ ছাচ এছ ৱৰ্ল্ড টলেষ্ট গুৰু আসনা চিম্বলাইজিং স্পিৰিচুৱেল লিগেচি অফ শংকৰদেৱ এই ইয়াত আমাৰ ৱৰ্ল্ডৰ লাৰ্জেষ্ট গুৰু আসনা বনোৱা হৈছে গুৰু আসন গেষ্ট হাউচ ইনস্পায়াৰ্ড বাই সত্ৰীয়া কালচাৰ ৰিফ্লেক্টিং আছাম ক্লাছিকেল হেৰিটেজ এণ্ড আৰ্ট চেণ্টাৰ শ্বেপ লাইক ট্ৰেডিশ্যনেল কিম্বলছ হাইলাইটিং ডিভ'চনেল মিউজিকেল ডিভ'চনছ এ ৰিচাৰ্চ চেণ্টাৰ ডিজাইন লাইক এ খোল ফৰ এ স্কলাৰলি ৱৰ্ক অন শংকৰদেৱাজ ফিলচফি এ স্কিল ডেভেলপমেণ্ট চেণ্টাৰ ছেফ লাইক এ বোট চিম্বলাইজিং আছামিজ ৰিভাৰাইন কালচাৰ a theater model after a জাপি connecting folk tradition with modern performance basis এই প্ৰজেক্টটোৰ এই মূল যিখিনি মেইন কম্পনেণ্ট এই কম্পনেণ্টখিনি হৈছে এইখিনি এখন ৱৰ্ল্ডৰ এখন ডাঙৰ চবতকৈ গুৰু আসন তাত বনোৱা হৈছে ঠিক আছে সত্ৰীয়া ষ্টাইলৰ গেষ্ট হাউচ বনোৱা হৈছে আমাৰ যিটো ৰিভাৰাইন ইক'চিষ্টেমটোক চিম্বলাইজ কৰিবলৈ বোট মেক কৰা মানে আমাৰ নাৱৰে হেৰি বনোৱা হৈছে ঠিক আছে স্কিল ডেভেলপমেণ্ট চেণ্টাৰ বনোৱা হৈছে লাইক বোট চিম্বলাইজিং আছাম ৰিভাৰাইন কালচাৰ ঠিক আছে
The project reflects governance model that links cultural heritage with tourist-led development. It aligned with broader national goals of cultural preservation. Our project tour মূল উদ্দেশ্য হৈছে কালচাৰেল প্ৰিজাৰ্ভেশ্যন, অসমৰ সংস্কৃতিক প্ৰিজাৰ্ভ কৰিব লাগে, স্পিৰিচুৱেল টুৰিজমটোক প্ৰমোট কৰিব লাগে আৰু লোকেল এমপ্লয়মেণ্ট জেনেৰেশ্যন কৰিব লাগে. The Chief Minister has directed District Administration and Public Work Department to ensure timely completion of all the remaining works and smooth conduct of the inauguration of the program. ঠিক আছে, আমাৰ যি বটদ্ৰোৱা কালচাৰেল প্ৰগ্ৰেম তাৰ মেইন উদ্দেশ্যটো হৈছে আমাৰ গুৰুজনাৰ অমৰ সৃষ্টিখিনিক আমি আৰু আগুৱাই লৈ যাব লাগে, আমাৰ কালচাৰক প্ৰিজাৰ্ভ কৰিব লাগে, সংস্কৃতিক প্ৰিজাৰ্ভ কৰিব লাগে, স্পিৰিচুৱেল টুৰিজমক এটা হাব হিচাপে আমি বটদ্ৰোৱাক বনাব লাগে আৰু লোকেল এমপ্লয়মেণ্ট জেনেৰেশ্যনো আমি কৰিব লাগে. যিটো নেক্সট টপিকটো আছিলে নাগামী বিকাম দ্য ৱৰ্ল্ড ফাৰ্ষ্ট অফিচিয়েল মিথুন ব্ৰীড. স্পেচিয়েলি আমাৰ প্ৰিলিমছত কুৱেশ্যন এনেকুৱা আহিব পাৰে. Nagaland iconic mithun has achieved global recognition with Nagami. Nagalandor mithun to state animal hoy. Thik ase, being registered as the world first officially recognized mithun breed. Prothom world or prothom officially recognized mithun breed hisabe namakaron kora hoise Nagamik, marking the historic milestone in livestock science and indigenous conservation. Nagami has become the first documented breed of mithun. Aru Nagami to world or prothom documented breed hoy mithunor. Thik ase, Bros frontalis anywhere in the world. The register was secured by ICRA, Indian Council of Agricultural Resources and National Research Center on Mithun, and formally approved by Indian Council of Agricultural Research and National Bureau of Animal Genetic Resources. ইয়াত তোমালোকে মনত ৰাখিব লাগে যে ৱৰ্ল্ডৰ প্ৰথমটো কোনটো মিথুনৰ ব্ৰীড, ঠিক আছে, প্ৰথমৰ মানে ৱৰ্ল্ডৰ প্ৰথম মিথুন ব্ৰীড হিচাপে স্বীকৃতি প্ৰদান কৰা হৈছে. দেন এনচাৰ উইল বি দ্য নাগামী. আমি যদি নাগামীৰ অকণমান ছিগনিফিকেঞ্চ চাওঁ, মিথুন ইজ দ্য নাগামীৰ যদি আমি মিথুনৰ যদি অলপমান ছিগনিফিকেঞ্চ চাওঁ, মিথুন ইজ দ্য ষ্টেট এনিমেল অফ নাগালেণ্ড এণ্ড হোল্ড ডিপ কালচাৰেল, ছ'চিয়েল এণ্ড ইকনমিক ভেলু ফৰ নাগা ট্ৰাইবেল কমিউনিটিজ. আৰু নাগা ট্ৰাইবেল কমিউনিটিজত কালচাৰেল, ছ'চিয়েল আৰু এটা ইকনমিক ভেলু আমাৰ মিথুনৰ আছে. লেক অফ ব্ৰীড ষ্টেটাছ আৰ্লিয়াৰ লিমিটেড চাইণ্টিফিক ব্ৰিডিং, জেনেটিক ইম্প্ৰুভমেণ্ট এণ্ড পলিচি ছাপৰ্ট. ঠিক আছে, আৰু এই যিটো ফৰ্মেল ৰিকগনিশ্যন দিয়া যিটো নাগামিক যিটো ব্ৰীড হিচাপে আমাৰ ৱৰ্ল্ডৰ প্ৰথম মিথুন ব্ৰীড হিচাপে স্বীকৃতি ইয়াৰ ফলত কি হ'ব, টাৰ্গেটেড কনজাৰ্ভেশ্যন প্ৰগ্ৰেম হ'ব, প্লান্ট ব্ৰিডিং ষ্ট্ৰেটেজিছ কৰিব পাৰিব আৰু আগলৈ ইম্প্ৰুভ লিভলিহুড অপৰচুনিটিজ ফৰ মিথুন ৰিয়াৰ্ছ. ঠিক আছে, আমি যদি নাগামী মিথুনৰ যদি আমি কিছুমান কেৰেক্টাৰিষ্টিক চাওঁ, আমি প্ৰিডমিনেণ্টলি ব্লেক কোট উইথ হোৱাইট মাৰ্কিংছ অন লোৱাৰ লেগছ, কম্পেক্ট এণ্ড ষ্টাৰ্ডি বডিজ, strong adaptation to forest hill ecosystem. Aru ei Nagami breed or strong adaptation capabilities ase in forest and hilly ecosystem. Genetic analysis confirmed that the distinct from other mithun population across the northeast. Aru etu genetic studies or ba analysis or ami gom pao etu beleg mithunor projatitke olopman beleg hoy. Thik ase, ajir jitu last topic etu hoise Atal Bihari Bajpayee and the northeast. Amar dekhor former prime minister Atal Bihari Bajpayee dangoria তেখেতৰ December 25, 2025, India celebrate the 101st birth anniversary of former Prime Minister Atal Bihari Bajpayee as Good Governance Day. আমি December 25 তাৰিখে প্ৰত্যেক বছৰে আমি Good Governance Day হিচাপে চেলিব্ৰেট কৰোঁ to commemorate the birth anniversary of former Prime Minister of India Atal Bihari Bajpayee ডাঙৰীয়া. Special tribute were held across Assam and the Northeast, highlighting how his tenure from 1999 to 2004 mark a departure from governing by force to governing by empathy, effectively ending the regional decades of long psychological isolation from the rest of India. Amar northeast ba amar Assam ji ekhon amar rest of India pa isolation ase ba amar Assam ba northeast, it is only connected through second neck corridor with the rest of India. Amar ei jikhini amar Assomor jikhini bahut khini ba amar northeastor bahut khini developmental projects ba mainland India logor connection korat, ঠিক আছে, এই অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ বহুত বেছি ভূমিকা ইয়াত আছে. ফৰ ডিকেডছ আফটাৰ ইণ্ডিপেণ্ডেন্স দ্য নৰ্থ ইষ্ট ফেচ জিঅ'গ্ৰাফিকেল আইচলেশ্যন, পলিটিকেল নেগলেক্ট এণ্ড ফ্ৰেজাইল পিচ. ডেভেলপমেণ্ট এৰাইভ শ্ল'লি while unrest was often addressed mainly through security measures deepening alienations. Atal Bihari Bajpayee offered a different visions, one rooted in reasoning, dialogue and dignity. আমাৰ যিখিনি আগতে ইয়াত সিকিউৰিটি ইছ্যু আছিলে বা যিখিনি আমাৰ ইয়াত আৰ্ম কনফ্লিক্ট আছিলে সেইখিনি আগতে আমাৰ বেছিকৈ ইয়াত দমন নীতিৰে এইখিনি মানে ৰুট কৰা হৈছিলে. কিন্তু অটল বিহাৰী বাজপেয়ী যেতিয়া পাৱাৰত আহিলে সেই যিখিনি ইছ্যুখিনি থ্ৰু ডাইলগ, থ্ৰু পিচ,
সেই ইস্যুবিলাকক সলভ কৰিবলৈ তেখেতে সক্ষম হৈছিলে As early as 1981, Bajpayee argued that the repression could not resolve identity-based politics. He believed was simple and but powerful. Democracy must persuade, not punish. Democracy বুজাই মানুহক ঠিক আছে পানিছ কৰাটো ডেমক্ৰেচিৰ মূল উদ্দেশ্য নহয় When he became Prime Minister, the philosophy shaped in the North-East policy, focusing on development with respect. North-Eastক তেখেতে ডেভেলপমেণ্টক লগত মানে লিংক কৰিব বিচাৰিছে বহুতখিনি ডেভেলপমেণ্টেল ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট আমাৰ অসম বা নৰ্থ ইষ্টত তেখেতে লঞ্চ কৰিছে সিকিউৰিটি প্ৰব্লেমটো সলভ কৰিব কৰিছে নেশ্যনেল ইণ্টিগ্ৰেশ্যন থ্ৰু কালচাৰেল ৰিকগনিশ্যন ঠিক আছে এই গোটেইখিনি গুৰুত্বপূৰ্ণ তেখেতে ভূমিকা পালন কৰিছিল যাতে তেখেতে অসমক বা নৰ্থ ইষ্টক ৰেষ্ট অফ ইণ্ডিয়াৰ লগত কানেক্ট কৰিব পাৰে Bajpayee understood the infrastructure is not only economic but it is also emotional. He strengthened the Ministry of Development of Northeastern region. ঠিক আছে Ministry of Development of the Donor Ministry, giving the region focused institutional support. Key project initiated or accelerated during his tenure included তেখেতৰ শাসনকালত আমাৰ মেইনলি আমাৰ যি অসমত আমাৰ আমি এনেকুৱা ধৰণৰ আমি বহুতখিনি আমাৰ মেচিভ ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট বা আমাৰ লাইফ চেঞ্জিং ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ফৰ দ্য পিপল অফ আছাম আমি দেখা পাইছোঁ যেনেকৈ বগীবিল ব্ৰিজ construction initiated in 2002 envisioned as a lifetime for the connectivity and emergency movement. Numoligon refinery commercial production began in 2000. ঠিক আছে anchoring industrial growth in Assam. Naranarayan Bridge inauguration of 15 April 1998 improving internal mobility. যি নৰনাৰায়ণ সেতু যি পঞ্চৰত্ন আৰু যোগীঘোপা কানেক্ট কৰে This project reduced both psychological isolation as well as psychological distance from the rest of India. তেখেতৰ মেইন ভূমিকা তেখেতে যি আমাৰ অসমক আগতে বা নৰ্থ ইষ্টক এখন আইচলেটেড মানে এৰিয়া হিচাপে চাইছিলে বা ৰেষ্ট অফ দ্য কাণ্ট্ৰিৰ লগত বৰ বিশেষ ৱেল কানেক্টেড নাছিলে কিন্তু তেখেতৰ শাসনকালক আমাৰ নৰ্থ ইষ্ট বা আমাৰ অসমক তেখেতে ভাৰতবৰ্ষৰ মানে স্পেচিয়েল মেইনলেণ্ডৰ লগত তেখেতে ভাল এটা ৱেল কানেকশ্যন ষ্টেবলিছ কৰিব তেখেতে বিচাৰিছিলে থ্ৰু কালচাৰেলি বা থ্ৰু ইকনমিক ডেভেলপমেণ্ট প্ৰজেক্ট So that's all for the today. এইখিনি আজি আমাৰ ইয়াত আমাৰ আছিল আজি টপিক এই সপ্তাহত ইমানখিনিয়ে টপিক আমি আজি আলোচনা কৰিলোঁ আৰু যি আমাৰ আহিবলগীয়া যি ছেশ্যনত আমি বাকী টপিকখিনি যি এই সপ্তাহৰ যিখিনি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ থাকিব আমি অহা শনিবাৰে আমি কৰিম ঠিক আছে থেংক ইউ